Mission APSc ANJ নামৰ ইউটিউব চেনেলটোতে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি ডিছকাছ কৰিম ষ্ট্ৰেংথ অফ মেটেৰিয়েলৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন যিবিলাক APSCৰ ইণ্টাৰভিউৰ কাৰণে বহুতে ইম্পৰ্টেণ্ট হয়। চ' আমি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। যদি আপোনালোকে মোৰ চেনেলটো নতুনকৈ আহিছে দেন প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। চ' হোৱাট ডু মিন বাই ষ্ট্ৰেংথ? তো আমি ষ্ট্ৰেংথ বুলিলে কি বুজোঁ? কেতিয়াবা সুধি দিয়ে ইণ্টাৰভিউত। চ' ষ্ট্ৰেংথ ইজ নাথিং বাট বেচিকেলি দ্য এবিলিটি অফ মেটেৰিয়েল to withstand the external load safely without failure is called strength of that material. So আমাৰ যিটো মেটেৰিয়েল সেই মেটেৰিয়েলটো যদি ফেইল নোহোৱালৈকে এক্সটাৰ্নেল লোডৰ এফেক্টত যিটো আমাৰ ফেইল নহয়, চ' সেইটোৱে তাৰ যিটো এবিলিটি সেই এবিলিটিটোক আমি strength বুলি ক'ম. Strength is always goes up to the failure point. So যদি fail হৈ যায় তেতিয়া that means the strength is not strength is broken. Okay. So তাৰপিছত এটা কৈছে a material has two kind of properties. এটা materialsৰ দুটা properties আছে. So first property is that the ability of a material to withstand the external loads safely without failure is called strength of that material. মেটেৰিয়েলৰ দুটা প্ৰপাৰ্টি আছে, মেকানিকেল আৰু কেমিকেল। মেকানিকেল প্ৰপাৰ্টিজ মানে যিবিলাকে ৰেছপন্স দিয়ে এগেইনষ্ট দ্য এপ্লাইড লোড। অ'কে, চ' আমি এটা লোড দিছোঁ, লগে লগে সেই বস্তুটো এটা ৰেছপন্স দিছে। ছাপ'জ আমি এটা লোড দি দিলোঁ, ছাপ'জ এটা ৰাবাৰ বেণ্ড আছে, ৰাবাৰ বেণ্ডটোক আমি এটা ভাৰ্টিকেল লোড দিছোঁ, লগে লগে কি হৈছে, ৰাবাৰ বেণ্ডটো বেণ্ড হৈছে। ডেট মিনছ ইট উইল গিভ some ৰেছপন্স। ডেট মিনছ দ্য প্ৰপাৰ্টি ইজ নাথিং বাট মেকানিকেল প্ৰপাৰ্টিজ। অ'কে, next chemical properties are those which are not affected by the application of load. Chemical properties এনেকুৱা হয় য'ত আমাৰ কম্পজিশ্যনটো এফেক্ট নহয়। চ' আমি যদিও লোড দিছোঁ তথাপিও যদি তাৰ কম্পজিশ্যনছবিলাক চেঞ্জ নহয়, কেমিকেল প্ৰপাৰ্টিজবিলাক চেঞ্জ নহয়, চ' সেইটো হৈছে আমাৰ কেমিকেল লোড। অ'কে, চ' strength of material itself is a mechanical property. So strength of material basically আমাৰ mechanical properties হয় which is dependent on various other mechanical properties of that materials like modulus of elasticity, brittleness, ductility, toughness, etc. So although strength is also depend on chemical properties, but this subject only deals with the mechanics properties of material. So a subject is basically the mechanic properties of the material to amak koi. Okay, next behavior of material towards the external load. External load behavior বিলাক কি হয়? So a material behaviors towards an external load is two types. দুটা টাইপৰ behavior দেখায়। এটা হৈছে failure which can be resisted by strength of that material. Second হৈছে deformation which can be resisted by the stiffness of the material. So এটা আমি resist কৰা হয় materialটো strength আৰু ইটো deformationটো আমাৰ কোনে resist কৰে? Stiffness. Okay, so these are various properties যিখিনি আমাৰ বহুতে ইম্পৰ্টেণ্ট হয়। properties ductility কি হয় actually? Ductility is nothing but it is the ability to material to get elongate or deform in shape. So যদি materialটো আমাৰ দীঘল হৈ যায় that means that is a ductility under the applications of load. For example যদি আমি আইৰণ ৰড এটা চাওঁ, so আমি যদি সেইটোৰ ওপৰত লোড লগাওঁ কি হয়, ই বেণ্ডিং হৈ যায়। বেণ্ডিং হোৱা মানে কি হৈছে, এইটো ইলংগেটেড হৈছে বা শ্বেপটো ডিফৰ্ম হৈছে। চ' আইৰণটোক আমি ডক্টাইল মেটেৰিয়েল বুলি ক'ব পাৰোঁ। আৰু এটা ইম্পৰ্টেণ্ট কথা হৈছে কি আমাৰ যিবিলাক মেটেলছ আছে নেচাৰত বা যিবিলাক মেটেলছ হয় সিহঁত কি হয়, ডাক্টাইল নেচাৰ হয়। লাইক আইৰণ, এলুমিনিয়াম, দিজ আৰ নাথিং বাট ডাক্টাইল। অ'কে, নেক্সট মেলেবিলিটি। মেলেবিলিটিটো আপোনালোকে জানে, ব্ৰিটেলনেছটো থাকি গৈছে। ব্ৰিটেলনেছ ইজ নাথিং বাট ইট ইজ জাষ্ট অপজিট অফ ডাক্টিলিটি। ডাক্টিলিটিৰ অপজিটটো হৈছে আমাৰ ব্ৰিটেলনেছ। চ' এ ব্ৰিটেল মেটেৰিয়েল কেন নট বি ইলংগেট নৰ বি ডিফৰ্ম ইন এনি শেপ। ব্ৰিটেলনেছটো আচলতে ভংগুৰ বুলি ক'ব পাৰি। চাপ'জ আমি এটা ডাষ্টাৰ লওঁ, আমাৰ যিটো চক হয়, চকটো কি হয়, যিটো আমি বৰ্ডত লিখিবলৈ ইউজ কৰোঁ সেইটোক আমি ব্ৰিটেল মেটেৰিয়েল বুলি ক'ব পাৰোঁ। এইটো কি হয়, যেতিয়া আমি তাৰ ওপৰত লোড দিম কি হ'ব, সেই বস্তুটো লগে লগে ভাঙি যাব। গ্লাছ ইজ এ ব্ৰিটেল মেটেৰিয়েল। গ্লাছটোত কি হ'ল, গ্লাছটোত লোড দিলে কি হয়, সি লগে লগে ভাঙি যায়, টুকুৰা টুকুৰ হৈ যায়। ডেট মিনছ ইট ইজ এ ব্ৰিটেলনেছ। অ'কে, ব্ৰিটেলনেছ প্ৰপাৰ্টিটো আছে। মেলেবিলিটিটো ইট ইজ এ এবিলিটি টু মেটেৰিয়েল টু বি বিটেন ইনটু থিন শ্বীট। ছাপ'জ আমাৰ টিন পাতটো কি হয়, আমি যেতিয়া লোড দিওঁ কি হয়, ই লাইক এ প্লেটৰ গতে সি কি হয়, বা এলুমিনিয়ামৰ শ্বীট এখন লওঁ, তো তাক ওপৰৰ পৰা যদি আমি লোড দিওঁ সি কি হয়, লাহে লাহে চাৰ্কামফাৰেঞ্চিয়েলি কি হয়, এক্সপেণ্ড কৰে। চ' মানে সেইটোক আমি ওপৰৰ পৰা যেতিয়া বিটেন কৰোঁ তেতিয়াহ'লে সি কি হয়,
বেচিকেলি এক্সপাণ্ড কৰে ফৰ এক্সাম্পল টিন চিট চ' আমাৰ টিনৰ যিবিলাক চিটছ হয় যিবিলাক আমি ৰুফিঙত ইউজ কৰোঁ সিহঁতৰ কি হয় মেলেবিলিটি প্ৰপাৰ্টিটোৰ কাৰণে আমি ইউজ কৰিব পাৰোঁ সিহঁতৰ লাহে লাহে কি হয় ডাইমেনশ্যনবিলাক বাঢ়ি যায় অ'কে নেক্সট ইলাষ্টিচিটিটো সকলোৱে জানে ইলাষ্টিচিটি ইজ দ্য এবিলিটি অফ এ মেটেৰিয়েল টু ৰিটাৰ্ণ ইটছ অৰিজিনেল শেপ চ' ৰাবাৰ বেণ্ড এটা আমি টানিছোঁ তাৰপিছত এৰি দিলে কি হ'ল ইয়াকো নিজৰ শেপত লৈ গুচি গৈছে সেইটো হৈছে ইলাষ্টিচিটি চ' এইকেইটা পাই সুধি থাকে ইণ্টাৰভিউত ডাক্টিলিটি কি হয় ব্ৰিটেলনেছ কি হয় মেলেবিলিটি কি হয় ইলাষ্টিচিটি কি হয় নেক্সট আৰু এটা আমাৰ ইম্পৰ্টেণ্ট হৈছে টাফনেছটো ইট ইজ এ মেটেৰিয়েল টু এবজৰ্ব শ্বকছ এণ্ড উইদাউট এনি ইম্পেক্ট উইদাউট ডেমেজ অ'কে চ' একো ডেমেজ নোহোৱাকৈ কিমানটো শ্বক বা ল'ব পাৰে সেইটো হৈছে আমাৰ টাফনেছ ইজ বেচিকেলি এবিলিটি অফ এন মেটেৰিয়েল ছাপ'জ আমি ডাষ্টাৰ এটা লৈছোঁ আৰু ডাষ্টাৰটো কি কৰিছোঁ ছাপ'জ পেনৰ যিটো নিপ হয় সেই নিপটোৱে কি কৰিছোঁ স্কেটছ কৰিছোঁ যদি তাত স্কেটছটো যদি বহি গৈছে তো তেতিয়া সেইটো ক'ম আমি ইট ইজ এন দ্য টাফনেছ ইজ লেছ যদি আমি একো স্কেটছ কৰিব পৰা নাই ডাষ্টাৰটোত ডেট মিনছ মেটেৰিয়েলটোৰ টাফনেছটো কম আছে অ'কে হাৰ্ডনেছটো বেচিকেলি ইট ইজ দ্য ৰেজিষ্টেঞ্চ অফ এ মেটেৰিয়েল টু এনি কাইণ্ড অফ ৱেৰ মেচিং কাটিং স্ক্ৰেচিং ইণ্ডেণ্টেশ্যন হাৰ্ডনেছটো একেই হয় পায় এইটোৱে কি হয় ইট ইজ বেচিকেলি দ্য ৰেজিষ্টেঞ্চ অফ এ মেটেৰিয়েল টু এনি কাইণ্ড অফ ৱেৰ machines, cutting, scratching, indentation, etc. Next, another is stiffness. Stiffness is the resistance against the deformation like twisting, bending. যদি আমাৰ twisting হয়, bending হয়, rotations হয়, তেতিয়া এইটো stiffness বুলি কোৱা হয়। So আমাৰ এটা নোট লিখা আছে ইয়াতে the above three properties are independent of each other. A material may be tough but not hard. So এটা যদি টাফনেছ হয় বাট হাৰ্ডনেছটো তাৰ নাথাকিবও পাৰে চ' সেইবিলাক ইণ্ডিপেণ্ডেণ্টলি এটা প্ৰপাৰ্টি হয় কোনোবা এটা মেটেৰিয়েলৰ ষ্টিফনেছ বহুত থাকিব পাৰে বাট হাৰ্ডনেছ বা টাফনেছ নাথাকিবও পাৰে চ' সেইটো মেইন কৰি আছে The above three properties are independent of each other. A material may be tough but not hard. For example, plastic. Likewise, a material may be hard but not tough. For example, glass. The same goes for stiffness. So next, strain energy. Strain energy to ki hoy eta total energy which is stored in a plastic material which help is to regain its original shape and size after the removal of load. Resilience to ki hoy? Resilience is nothing but it is the ability of a material to regain its shape and size by using strain energy. For example, a spring regains its original size after the compressive load is removed. Okay, সেইটো হৈছে আমাৰ resilience. Creep to কি হয়? Creep to আমি পঢ়ি আছিলোঁ বেলেগ এটা ভিডিঅ' আপোনালোকে চাব পাৰে ক্ৰিপৰ ওপৰত এটা ভিডিঅ' আছে মোৰ প্লেলিষ্টত গৈ Creep is nothing but when a load is applied in a body for a long time, the body relaxes with time due to which plasticity deformations occurs. Okay. Even when the load is removed, the body does not regain its original shape and size, which is called creep. For example, a cable wire attached in between two posts sag downwards for being subjected under gravitational force for a long time. আৰু এটা লাষ্ট আমাৰ টাৰ্ম হৈছে ফেটিক is nothing but it is a phenomena when a material fails when subjected to under cyclic loadৰ কাৰণে যেতিয়া মেটেৰিয়েলটো ফেইল কৰে a time will come when the amount of strain energy exists is toughness value causing the wires to break. Toughness is also defined as the amount of energy that can be stored in a body without মানে before phase fracture. Okay, so সেইখিনি আছিলে আমাৰ ইম্পৰ্টেণ্ট ফ্ৰমৰ বেচিক চ' আপোনালোকে যদি ভিডিঅ'টো চাই উপকৃত হৈছে বুলি ভাবে দেন প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব থেংক ইউ